মর্নিং ফ্রেন্ড, মই আছো এতিয়া পথাৰত আৰু এতিয়া হৈছে 8টা আৰু পথাৰৰ পৰা সকলোলৈকে বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি 25 ডিসেম্বৰ আৰু বন্ধৰ দিন যেহেতু সেইকাৰণে ভাবি ললো যে আজি পিকনিক খাম। বৰদিন যদিও বতৰ আজি খুব ভাল আৰু এতিয়া আছো পথাৰত, আমি পথাৰতে পিকনিক খাম আৰু এইফালে কাম চলি আছে, এইফালে খুৰা বৰ্তাহঁতে আমাক অলপমান হেল্প কৰি দিছে। আসলে আমার পিকনিকটো আমি ছোৱালীবোৰেহে খাম আৰু লগতে মাহঁতেও, কিন্তু দেউতাহঁতক আমি নুখুৱাও। গতিকে আজি পিকনিকৰ ব্লগ ষ্টাৰ্ট কৰিছো আৰু আপোনালোকক দেখুৱাই যাম গোটেই দিনটো কেনেকৈ এনজয় কৰিলো, কি কি কৰিলো, কেনেকৈ এৰেঞ্জ কৰিলো। গতিকে লেটছ গেট ষ্টাৰ্টেড আৰু আপোনালোকে ভিডিঅটো ভাল পাব বুলি আশা কৰিলো আৰু শেষলৈকে চাই যাব বুলি আশা কৰিলো। এতিয়া আকৌ আমি কেৰাহী আনিছো। ও মা, পিকনিকৰ মানে একদম মানে খামেই খাম আৰু এবাৰ, মানে একদম কি কম আৰু। কি কোৱা সম্বিবা, পুৰা এনজয় কৰিবই লাগিব আৰু, লাষ্ট বুলি এইটো ইয়েৰৰ এটলিষ্ট, মানে এইটো ইয়েৰ পিকনিক চিকনিক খাই খেদালেকে জানি যিমান ভালেই হয়, টেনচি নিচিনা নহয়। জিভা ওলাই গৈছে কেৰাহী দাঙি। আমাৰ এইফালে কেৰাহী চেৰাহী অনা হৈছে, গাঁত চাত খন্দা হৈ গল, পিছে আমাৰ দেউতাহঁতে আমাক বহুত হেল্প কৰিছে। বেয়াও লাগে দেউতাহঁতক আমি খাবলে নিদিও, বাজু খুৰা আপোনালোককতো খাবলে নিদিও, লাল চাহ দিম আৰু ব্ৰেড নিদিও, হৈ যাব দেই আমাৰ। এইফালে পুৰা এৰেঞ্জমেণ্ট হৈ আছে। আমাৰ চৌকা জ্বলিছে আৰু লাহেকে চাহৰ প্ৰস্তুতি চলিছে। এইফালে ব্ৰেড জাম, এইফালে ডিম গুচাই আছে মাহঁতে খুৰীহঁতে আৰু চিল্লাৰ পাৰ্টি একদম খোৱাত পুৰা বিজি। এইফালে চব হৈ আছে আৰু একদম দেখি খালা। চব খোৱাত বিজি, নাই হোৱা নাই হোৱা। সেইফালে কোনোবা কিবা ক্ৰিকেট খেলি আছে, এই দিনটো এইটোৱে বেয়া পায়, কেলে এৰাই গুচি যায়। বাহুবলী দিম খাব লাগিব। আমাৰ ব্ৰেকফাষ্টত আছিল ব্ৰেড বাটাৰ চৰি জাম আণ্ডা, তাৰপিছত কল, কমলা, চিপছ, একদম ব্ৰেকফাষ্টেই মানে মজা আৰু, কি কম আৰু। আৰু বাকী মেইনটো বাকী আছে, গতিকে চাই থাকক। পিকনিকত চব বিজি, এফালে চিল্লাৰ পাৰ্টি, খেলত বিজি। পোৱালী এইজনী আমাৰ ধুনু, কেনেকুৱা লাগিছে পিকনিকত আহি, পিকনিক খাই কেনেকুৱা লাগিছে? ভাল লাগিছে। আৰু এইফালে পাচলি কুটা, পাচলি কাটিছে, ব্ৰেকফাষ্ট খাই ব্ৰেকফাষ্ট খাইছে। এইফালে চব বিজি একদম, পিকনিক খামেই খাম আৰু। ফালে মায়ে তেলত মাছ দিছে। মা কেনেকুৱা লাগিছে পিকনিক খাই আজি? ভাল লাগিছে, মানে খোৱা নাই খামহে এতিয়া আৰু, হৈছে সেইটোৱে আৰু, এনজয় কৰি আৰু, আয়োজন হৈছে সেইটোৱে। আজি বতৰটো ভাল হ'ল আকৌ ন, সদায় ল'ৰাই কিয় মানে এনজয় কৰিব, গতিকে এইবাৰ ল'ৰাৰ অবিহনে আমি এনজয় কৰিছো। চব মাইকী মানুহ এফালে খুৰী খোৱাত ব্যস্ত, এইফালে বৰমা, চবে পুৰা এনজয় কৰিছে। এইফালে দীখি পুৰা গান লগাই, দীখি একদম পুৰা গান লগাই দিয়া, একদম নাচিব লাগে, বহি নচা নাই।
ব্ৰণ হয় পাচলি কাটিছে দেখিলা ক হেৰি নি কমলা নি অ নাচা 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 এইছ মানে 4 কেজি মাংস চাউল হোৱা আছে নাচা নাচা তোমালোকে নাচা আকৌ নাচা ধুনু নাচা মুনুকি নাচা এইবাৰ এইটো লৈছো কমলা আৰু এইটো হৈছে মিট পিকনিক স্নেক্স মানে যেনেকে মিট মৰ্নিং স্নেক্স এইটো মিট পিকনিক স্নেক্স আৰু বনোৱাৰ মাজে মাজে আৰু পঞ্চিবা ভিডিঅ' ভিডিঅ' গীতাবা খুকু খুৰী লিজাব এইফালে পিহনাত পিহনি চলিছে দেখি ফটো মৰাত বিজি নেকি হা এইছ মজা পখিলা এইফালে আমাৰ শুকান চব্জি ৰেডি এইফালে বাদাম ভাজি থৈছে আমাৰ মাতাচি আঠনি বা মাছ ভাজিয়ে আছে তেনেধৰণে স্পীকাৰ এটা গোটাইছো আৰু নাচিব লাগে আৰু এতিয়া নাচা আকৌ আৰু এইফালে আমাৰ একদম মেইন এৰেঞ্জাৰ বাইদেউ মেইনে হয় তুমি তুমি মেইন তুমি মই আৰু পক্ষী মেইন এইবাৰ আনিছোগে পচলা মাছৰ পিটু বনাবলে মানে বনাই আছে চলি আছে এৰেঞ্জ তেনেকৈ হৈ যাব আৰু বহুত ফূৰ্তি লাগিছে প্ৰথমবাৰ আমি এনেকৈ খাইছোঁ পিকনিক আগতে দূৰলৈ যোৱা হয় কিন্তু এইবাৰ ওচৰতে খাইছোঁ ঘৰৰ পাছফালে পথাৰখনত বহুত এনজয় কৰিছোঁ খানা আমাৰ সেইফালে বনাই আছে সেইটো ঘৰ দেখিছেনে এইটো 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 আৰু আমি পথাৰত অকণমান ঘূৰি আছোঁ আমাৰ পথাৰখন একদম এইফালে আমাৰ মেইন ইনগ্ৰিডিয়েণ্ট একদম মাংস নহ'লে আৰু কিহৰ পিকনিক ন পূৰা উতলি আছে একদম চবৰে একদম মানে এইটোৱে মেইন আৰু চবৰ মানে এইফালে বনি আছে মাছৰ পেটু পচলাৰ লগত আমাৰ ঢেৰ আইটেমচোন একদম হেল্ল' চিল্লাৰ পাৰ্টি পূৰা ফূৰ্তি ক'বই নোৱাৰে পিকনিক খাবলে বান্দৰো আহি পাই গল এইটো বান্দৰ গৰু ছাগলী চব বান্দৰটো মেইন কুঁহিয়াৰ পালো পৰিছে কি ক'ব আৰু মেইন এৰেঞ্জাৰ যেতিয়া কৰিবই লাগিব উপায় নাই মই চুম্পিবা আৰু পক্ষীয়ে একদম বহুত কষ্ট কৰিছোঁ মাহঁতেও বহুত কষ্ট কৰিছে বনোৱা মেলা বহুত কৰিছে খুৰীহঁতে বৰমাহঁতে কৰিবই লাগিব পিকনিক যেতিয়া খাইছোঁ গতিকে ভালকৈ এৰেঞ্জ কৰিলেহে ভাল লাগিব ন আৰু এদিনেই খোৱা হয় কিনো কষ্ট আৰু কষ্টটো ফূৰ্তিতে গুচি যায় আৰু পাৰিছোঁ আমাৰ হৈছেগৈ আৰু পিকনিক বনাই বনাই ধোৱা
ইফালে চাউল বহাইছে মই একো দেখা নাই চাউল বহাইছে বাকিবোৰ হৈ গল সব বনাই মেলি আজৰি আৰু এতিয়া আৰু ভাতটো হলে আৰু খোৱাত বল এইফালে বৰ্তাই খবৰ ল'ব লাগিছে হৈ গল হৈ গল খানা চাউল বহাইলো এতিয়া হৈ গল জলফাই ৰেডি হৈছে জলফাই এইটো কি হব জলফাই পিটিকা টাইপে হব আৰু জলকীয়া কাটিছা জ্বলা দি দিবা মানে ফুল আৰু ধনিয়া একদম জলকীয়া নিমখ তেল দি একদম আৰু লাডৰ কাম চলি আছে ৰেডি হৈ গল এতিয়া খাবলৈ বহিছো এফালে মই বেক কেমেৰা কৰি দেখাই দিছো এফালে চিল্লাৰ পাৰ্টি বহিছে লগত আমিও চিল্লাৰ পাৰ্টিতে বহিছো আৰু ফাৰ্ষ্ট বেচ চুম্পিবা খাইছা এয়া আমাৰ খানা ভাত মাছৰ আঞ্জা মাছ ফ্ৰাই এফালে পেটু আৰু পচলা ভাজি পাপৰ ছালাড এইফালে এইটো হেৰি কি আছিলে এইটো জলফাই পিটিকা সেইটো শুকান ভাজি আৰু মাংসটো দিবলৈ আছে ফাইনেলি মাংস আহি গল এতিয়া আৰু টেষ্টি টেষ্টি ভাল হৈছে চব বস্তু ভাল হৈছে পাৰ্টিটো পিকনিক খাই কেনেকুৱা লাগিছে মজা নে খানা মজা নে আকৌ খাম নে আমাৰ এগৰাকী বাইদেউ হেনো খানা খাই ভাগৰ লাগিছে আমাৰ খাই শেষ হৈ গল এতিয়া মাহঁত বহিছে এফালে খাবলে অ খানা কেনেকুৱা পাইছে ৰাইচ পিকনিক আমাৰ সমাপ্ত খোৱা কাৰ্য সম্পন্ন হল আৰু এতিয়া বাচন ধোৱা কাৰ্য আছে আৰু পক্ষী জুই অকণ সেকি লোৱা এয়া বেলি পৰিছে ঠাণ্ডাও লাগিছে অকমান জুই অকণ সেকি লোৱা ভালকে সেকা একদম ইছৰাম আমাৰ পিকনিক খতম আৰু এফালে সামৰণি পৰ্ব চলিছে চব সামৰিলো আৰু এতিয়া যাম আৰু যাবৰ হল এয়া মুহুতি তামোল পাণ খোৱাৰ পিছত তামোল পাণ আৰু লাগেই ন অসমীয়াৰ এইটো মানে কি বুলি কম স্বাভিমান পিকনিক খাই কেনেকুৱা লাগিলে ভাল লাগিলে ইমান মৰম লগা ইহঁত দুজনী চব কোন ক্লাছত পঢ়িছা কোন ক্লাছত পঢ়িছা তুমি মই কোন ক্লাছত পঢ়িছা তাত পিপি ওৱান আৰু তুমি স্কুল গৈছা নে নাই যোৱা ইহঁতি আজি একদম পুৰা এনজয় কৰিছে সৰুবোৰহে একদম আমিও এনজয় কৰিছো তাহাঁতি বৰ ফূৰ্তি পাইছে আজি পুৰা ঘূৰি থাকিব পাইছে নহয় পিকনিক খতম হল এতিয়া বাই বাই ঐ বাই বাই কৈ দে পিকনিকটো চক কিমান ধুনীয়া লাগিছে বেলিও পৰিল আমাৰ পিকনিকো সমাপ্ত হল বাই বাই।